ৰাম সামান্যত মান্য উত্তমত সতকাৰ দৰিদ্ৰত দায়া কৰিব বাৰম্বাৰ হে ৰাম গীতা ভাগৱত শাস্ত্ৰ কৰিব শ্ৰৱণ ঈশৱ সাধু সংগে মূৰ নাম কৰিব কীৰ্তন ঈশৱসাধন যিটো কৰিলে আশ্ৰয় অনায়াসে মূত তাৰ চিত পুষ্পুঘ্ৰাণ যেন প্ৰৱেশে নাখাত এমতে যোগীৰ চিত্ত প্ৰৱেশে আমাত প্ৰভুসকল সমবয়সৰসকলক মিত্ৰ জ্ঞান কৰিব কৈছে ভাগতে আৰু যদি মোতকে অকণমানো ডাঙৰ হয় বয়সত তেওঁক সৎকাৰ কৰিবলৈ কৈছে অৰ্থাৎ শ্ৰদ্ধা কৰিবলৈ কৈছে দৰিদ্ৰ বা কনিষ্ঠসকলৰ প্ৰতি দয়া দৃষ্টি সৰুসকলক মৰমৰ দৃষ্টি কিন্তু তাখন মনে দেখিব মোক ক কিন্তু সৰু হ'লেও সমান হ'লেও ডাঙৰ হ'লেও ভিতৰৰ যিটো আত্মাশক্তি সেইটো সকলোৰে একে ফেটি খাপৰ পোৱালি বুলি ভাবি আপুনি যদি ভাবে যে এইটো পোৱালি এইটো কামুৰিলেও একো নহয় অৱস্থাটো একেটাই ডাঙৰ ফেটি খাপৰ বিষৰ যি ক্ষমতা একদম পোৱালি ফেটি খাপৰ সেই বিষৰ ক্ষমতা একেটাই কিঞ্চিত মানুহ পাৰ্থক্য এটা ড্ৰপ মাত্ৰ শৰীৰৰ ভিতৰলৈ গ'লেই হ'ল লেঠা শেষ গতিকে মোতকৈ সৰু তেওঁৰ ভিতৰতো আত্মাৰাম বিদ্যমান হৈ আছে মোৰ সমবয়সৰ তেওঁৰ ভিতৰতো ভগৱান দীঘা এইটো দৃষ্টি ৰাখিব দিছে যিহেতু আমি বিষয় জগতত আছোঁ মোৰ পত্নীকতো মই পত্নীৰ দৃষ্টি দিবই লাগিব মোৰ পুত্ৰকটো মই পুত্ৰ দৃষ্টি দিবই লাগিব মোৰ কন্যাক মোৰ কন্যা দৃষ্টি দিবই লাগিব বন্ধুক বন্ধু দৃষ্টি দিব লাগিব দেউতাক দেউতাৰ দৃষ্টি দিব লাগিব কিন্তু এওঁলোকৰ ভিতৰত আভ্যন্তৰীক দৃষ্টিটো কি এওঁলোক সকলো আত্মা এইটো আকৌ ৰাখিব লাগিব মনত তেতিয়া আপোনাৰ ভাল হ'ব তেনে এই সাধনবিলাক গীতা ভাগৱত শাস্ত্ৰ শ্ৰৱণ কৰিব গৈছে সাধুসংগত হা সৎসংগ জগসাৰ সাধু সংগ জগতৰ সাৰ মহাপুৰুষে লিখিছে সাধুসংগ অনুসৰা শ্ৰৱণ কীৰ্তন কৰা পৰিসৰা বাসন্দ আচাৰ আপুনি সাধুসংগ গ্ৰহণ কৰক আপোনাৰ বাসন্দ আচাৰ আঁতৰি যাব ব্ৰহ্মানন্দ স্বামীয়ে গাইছে काशी जाए मथुरा जाए जाए द्वार रे सार धाम तीर्थ फिर आवे मन का नहीं सुधार रे सत संगत जग सार साधु सत संगत जग सार मंदिर जाए करो नीते पूजा राखो बरे आसार रे साधु जन की आदर न जाने नाही सत जन आहार रे सत संगत जग सार साधु চতুংগা আপুনি কাশী যাওক মথুৰা যাওক বৃন্দাবন যাওক য'তেই নাযাওক কিয় যদি আপুনি মনটোৱেই শুদ্ধ কৰিব নোৱাৰিলে গংগা স্নান কৰিলে কি লাভ হ'ব মনেই শুদ্ধ নহয় মোৰ এজন লগৰ বন্ধু আছিলে এলাহাবাদত আমি যেতিয়া ত্ৰিবেণী সংগম স্নান কৰিবলৈ গৈছিলোঁ তেওঁ খুব ৰসিকভাৱে এটা কথা কৈছিলে त्यों को इसीलें जितने लोग यहाँ स्नान के लिए आते हैं और त्रिवेणी संगम में वो नहाने के लिए उतरते हैं तो अपना अपना बेग वस्त्र ये सब किनारे रखते हैं ना वहाँ पर अपना अपना पाप भी वहाँ बैठे रहते हैं जाओ तुम स्नान करो और स्नान वगैरह करके जब लौट के आते हैं दोबारा वो अपना कपड़ा वपड़ा पहनते हैं वो अपना अपना पाप साथ में फिर जुड़ जाते हैं খুব ধুনীয়া কথা এটা কৈছিলে যে আপুনি যেতিয়া গংগা স্নান কৰি গোটেই জীৱন আপুনি পাপ কৰ্ম কৰিলে আৰু এদিন ডুপকী লগাই পেলাই চব পাপ ভৰাই দিবলৈ যাব পাপবিলাকে যাব জানো মোক ইমান দিনে তই লগত ৰাখিবি আৰু আজি ভৰাই দিলে মই ভাবি যাওঁ কেতিয়াও নাযাওঁ এইটো এটা মানসিকতা আচলতে গংগা স্নান আপুনি কৰিব লাগিব গংগা স্নান জীৱনত এবাৰ হ'লেও কৰিব লাগে কিয় কৰিব লাগে যে গংগা ভগৱানৰ পাদুদী ভগৱানৰ চৰণৰ পৰা আহিছে গংগাত ইমান ঔষধি গুণসম্পন্ন যে গংগা স্নান কৰিলে মানুহৰ জীৱনৰ বহুত সৌভাগ্য মিলে বহুত ঋণাত্মক শৰীৰৰ যিবিলাক ঊৰ্জা সেইবোৰ গংগাত বিলীন হৈ যায় ত' আপুনি কৰিব লাগিব গংগা স্নান দিয়ক এতিয়া কথাটো হ'ল এনেকুৱা ধৰণৰ যে আপুনি তেনেকৈ গংগা স্নান কৰিব গ'লে নহ'ল তাকে কৈছে আপুনি ভাল ভাৱনাৰে গংগা স্নান কৰিব লাগিব তীৰ্থ ভ্ৰমণ কৰিবলৈ গৈ জগন্নাথলৈ গৈছে বৃন্দাবনলৈ গৈছে যেন তেন বাকী বিহাৰী যি দৰ্শন কৰিলে ঠেলা হেঁচা কৰি হৈ গ'ল এতিয়া বজাৰ কৰিব লাগে ঘৰলৈ যাব লাগে বাছ তিনিদিন বজাৰ কৰিলে ৰেষ্টুৰেণ্টত খালে ফুৰিলে হোটেলত থাকিলে মস্তি কৰিলে গুচি আহিলে এইটো কি তীৰ্থ ভ্ৰমণ হ'ল তীৰ্থ অৰ্থ এইটো নহয় তীৰ্থ মানে পবিত্ৰ পানী পবিত্ৰ পানীত নিজক স্নান পান অৱগন কৰি সংকল্প লৈ আহিব লাগে তাতে জল অভিষেষ কৰি সংকল্প কৰিব লাগে যে সেই ভগৱান আজিৰ পৰা মোৰ এই মনুষ্য জীৱনত এই সৎকৰ্ম কৰিবৰ কাৰণে সংকল্প ল'লোঁ বুলি জ্বলাঞ্জলি দি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আহিব লাগে এই যে তীৰ্থযাত্ৰা মই গতিকে এনেই আপুনি আৰু গতিকে সাধু সংগ হ'ল সৰ্বশ্ৰেষ্ঠ তীৰ্থ এই আজি ইয়াতে সৰ্বশ্ৰেষ্ঠ গংগা স্নান আপোনালোকৰ হৈ আছে এতিয়া এইটোক মানস গংগা স্নান বোলে বুজিছেনে এইটো মানস গংগা স্নান সাধু সংগত কৰিবলৈ কৈছে এইটো আৰু বিৰ ইসব সাধনে যিটো কৰিলে আশ্ৰয় অনায়াসে মতত আৰু চিত্ৰ নিমজয় কেনেকৈ পুষ্পৰ সুগন্ধি আপুনি এপাহ ধুনীয়া সুগন্ধিযুক্ত ফুল ফুলি আছে আপুনি কাষেৰে যেতিয়া যাব আপুনি ইচ্ছা নহ'লেও আপোনাৰ নাকেৰে তাৰ সুগন্ধি সোমাই যাব গতিকে ভগৱানৰ যদি ইচ্ছাও নাথাকে আপুনি কৰা সৎকৰ্মৰ কাৰণে সাধুসংগ ব্যৱহাৰৰ কাৰণে নিজে নিজে ভগৱানৰ লগত আপুনি যুক্ত হৈ যাব শ্ৰীৰাম সমস্ত ভূততে মই আছো সৰ্বক্ষণে মুহুক অৱজ্ঞা আতি কৰে যিটোজনে ৰামবেদ মন্ত্ৰে প্ৰতি মাত কৰয়ৰচন নাহি তাৰ ফল কিছু মই সমস্ত প্ৰাণীতে আছোঁ এই কথা তুমি মানিব লাগিব যদি নামানা তুমি যিমান বেদমন্ত্ৰৰে প্ৰতিমা আদি পূজন নকৰা কিয় প্ৰাণীৰ প্ৰতি সদ্ভাৱনা নহ'লে সেই সকলোবিলাক বিৰম্বন হ'ব আপোনাৰ কাৰণে মৃত্যু সম হ'ব একো কাম নাই প্ৰভুসকল যেতিয়া প্ৰভু ৰাম বনবাসলৈ আহে তেতিয়া কেৱট যিজনে নাও চ পাৰ কৰিছিলে ঘাটোৱাল কেৱটে তেওঁৰ চৰণ ধোৱাব খুজিছিল কিন্তু তাৰ কাৰণে তেওঁ এটা কথা কৈ লৈছে তেওঁ যে হে ভগৱান তোমাৰ গোস্বামী তুলসী আছে ৰামচৰিত মানুহত বৰ ধুনীয়াকৈ লিখিছে এইবোৰ যে তোমাৰ এই চৰণ যুগল স্পৰ্শ হ'লে শিলো মানুহ হয় তোমাৰ চৰণৰ ৰজৰ ইমান মহিমা যে পাথৰ বি নাৰী বনজাত আহে শিলো নাৰী হৈ যায় গতিকে মোৰ এই নাওখন যদি এগৰাকী নাৰী হৈ যায় ইতিমধ্যে মোৰ ঘৰত এগৰাকী নাৰী আছেই মোৰ পত্নী আছেই ভগৱান আৰু এই নাওখনে মোৰ কুটুম্বৰ পালন পোষণৰ একমাত্ৰ ৰাস্তা এগৰাকী নাৰীক পালন কৰাটোৱে কিমান মুস্কিল আৰু যদি দুগৰাকী হয় মই কেনেকৈ পালিম তাতে আকৌ নাওখন নাইকিয়া হ'ব কে পালে দাড়ী নাও বেনেদি চুন্দৰ নাৰী খুব ধুনীয়াকৈ দোহাত গাইছে কেছে পালুংগী দী কেনেকৈ মই পালন কৰিম দুগৰাকী নাৰী হে ভগৱান তোমাৰ চৰণ যুগল মোক এবাৰ স্পৰ্শ কৰি চাবলৈ দিয়া অৰ্থাৎ ভগৱানৰ চৰণ যুগলৈ এগৰাকী ভক্তই হৃদয়েৰে স্পৰ্শ কৰাৰ যিটো হাবিয়াস ভগৱানে বুজি পায় আৰু ভগৱানে তেওঁক চুবলৈ দিছে আৰু তেওঁ হৃদয়েৰে ভগৱানৰ চৰণ স্পৰ্শ কৰিছে আৰু নাৱত বহিবলৈ কৈছে কৈছে ৰ'ব অকলে বহিব নোৱাৰিব তেওঁৰ নিজৰ পত্নীক লৈ আহিছে আৰু ভগৱান শ্ৰীৰামচন্দ্ৰৰ চৰণ ধুৱাইছে চৰণ জল অভিষেক কৰিছে চৰণামৃত পাণ কৰিছে তাৰপিছত নিজৰ পত্নীগৰাকীয়ে চাদৰৰ আঁচুলখন ধৰিছে আৰু তাত শ্ৰীৰামচন্দ্ৰৰ চৰণ থৈছে আৰু তেনেকৈ তেওঁ নাও পাৰ হৈছে নাও পাৰ কৰাইছে যেতিয়া পাৰ হৈ পেলাই কিবা দিব লাগে উত্তৰাই বুলি কয় যিটো কিবা বিনিময়ত দিব লাগে ৰামৰ হাততো একো নাই পত্নীলৈ ইংগিত দিলে সীতাই এটা আঙুঠিকে খুলি দিব খুজিলে তেওঁ কৈছে নাই নাই ভগৱান একে একে কামৰ মাজত কামৰ বিনিময় হ'ব লাগে দ্ৰব্যৰ বিনিময় নহয় লক্ষ্মণে সুধিছে কিনো একে একে কাম মোৰ দাদাটো দশৰথ পুত্ৰ তেওঁৰ যুৱৰাজ জ্যেষ্ঠ পুত্ৰ আৰু তুমি হ'লা নাৱৰীয়া ঘাটোৱাল তোমাৰ কাম আৰু মোৰ দাদাৰ কাম কেনেকৈ একে হ'ল বাৰু কৈছে মইতো এই সৰু ঘাটটোৰ ঘাটোৱাল আৰু প্ৰভু হ'ল ডাঙৰ ঘাটটোৰ ঘাটোৱাল যিটো সংসাৰ নদীৰ আমি চববিলাকে এদিন গৈ তাতে পাৰ লাগিব লাগিব আজি প্ৰভু মই তোমাক পাৰ কৰি দিলোঁ মই যিদিনাখন ভৱ সমুদ্ৰত পাৰত লাগিম সিদিনাখন মোক তুমি অনায়াসে পাৰ কৰি দিবা ভগৱান ইমানখিনিয়ে প্ৰাৰ্থনা ভূপেন হাজৰিকাই খুব ধুনীয়াকৈ এটা আধ্যাত্মিক গীত ৰচনা কৰিছে তাত ই পাৰ পালে সিপাৰ লাগে অনন্তপ্ৰিয়া ইপাৰ সিপাৰ অহা যোৱাৰ চক্ৰই অভিলাষ মান্নাতে গোৱাইছে অ' সিপাৰৰ বান্ধৈ কৰাচোন মোক সিপাৰ মোক পাৰ কৰি দিয়া সেই সিপাৰৰ বান্ধৈ ইপাৰ পালে সিপাৰ লাগে অনন্ত পিয়াস ইপাৰ সিপাৰ অহা যোৱাৰ চক্ৰ অভিলাষ জীৱবিলাকে যেতিয়া ইপাৰে আহে জন্ম হয় বিতৃষ্ণা হৈ যায় জন্মৰ প্ৰতি ভগৱান মাৰি লৈ যোৱা মোক এইবাৰ সিপাৰে যোৱাৰ পিছত ভগৱানক মোক আকৌ তালৈকে দিয়া এই যিটো ইপাৰ সিপাৰ অহা যোৱাৰ যিটো চক্ৰ অভিলাস সেই অভিলাষটো জীৱক বান্ধি ৰাখে টানি টানি তাৰ পৰা মুক্ত হ'ব নোৱাৰে আৰু সেই মুক্ত হোৱা অৱস্থাটোৰ নামেই হ'ল মোক্ষপ্ৰাপ্তি মোক্ষপ্ৰাপ্তি আৰু সেই মোখপ্ৰাপ্তি দিব পাৰিব একমাত্ৰ ভকতিয়ে ইয়াত সেইকাৰণে কৈছে আৰু প্ৰাণীকৈ উপেক্ষা কৰি পুজে মোতী নোহে ফলক কৰে যেন ভস্মত আহুতি আৰু পৰ শৰীৰক বিদ্বেষ কৰই যদি পূজে তভুত আৰু চিত্ৰস্তনুই হেৰাম প্ৰাণীক নিন্দিয়া মোক যিজনে পুজয় তাতে মই তুষ্ট নুশো জানিবা নিশ্চয় প্ৰাণীক অৱজ্ঞা কৰি যিজনে মোক পুজে তেওঁৰ প্ৰতি মই সন্তুষ্টি নহওঁ প্ৰাণীৰ প্ৰতি সদ্ভাৱনা থাকিবই লাগিব অদ্বস্ত আচৰ্ব ভূতানাম সকলো ভূতৰ প্ৰতি হিংসা শূন্য মনোবৃত্তি থাকিব লাগিব কৰোণা থাকিব লাগিব দয়া থাকিব লাগিব সকলো জীৱক দয়াৰ দৃষ্টিৰে চাব লাগিব এৰাম অৱজ্ঞা উপেক্ষা দেশ নিন্দা পৰিহৰি তেবে মোক পুঁজি বেক ভক্তি ভাৱ কৰি অন্যথা পুজিলে মোক ফলকণো পায় স্বৰূপ কুৰিয়া মই পঢ়িলোঁ হোৱা যিজনে আপোন পৰভেদক কৰ তাকো মই ঘূৰত দিওঁ মৃত্যু ভয় ইহি জানিছোঁ তবৰ কুৰিয়া বিচাৰ অনুক্ৰমে সবা ককো ৰিবশতকা কিন্তু তাক সম্বাক মোক দেখি বে কমনে অন্তৰ্জমী ৰূপে ব্যাপি আছো সৰ্বক্ষণে সকলোকে তুমি চ'ত বৰ বিচাৰ কৰিবা সৰুক কেনেকৈ মৰম কৰিব লাগিব সমানক কেনেকৈ বন্ধুত্ব জ্ঞান কৰিব লাগিব জ্যেষ্ঠজনক কেনেকৈ শ্ৰদ্ধা কৰিব লাগিব কিন্তু তা সমম্বাক মোকো দেখিব মনে তেওঁ মোক তাতে মোক দেখিবা অন্তৰ্জামী ৰূপে বিয়া পি আছোঁ সৰ্বক্ষম মই অন্তৰ্জামী ৰূপে প্ৰত্যেকৰে হৃদয়ত বিদ্যমান হৈ আছোঁ সেইকাৰণে নামঘোষাত মাধৱপুৰুষে বৰ গুৰুত্বপূৰ্ণ পদ এভাগ লিখি থৈ গৈছে কি কৈছে অন্তৰত ক ঈশ্বৰক বাহিৰত না নাদেখিও কওঁ অন্তৰত বোধ বাহিৰ তজৰ প্ৰুদ্ধিতে সমস্ত তেজীক বাহিৰত সংগ দেখাও কহেৰাম লোক ফুৰা বে হে অন্তঃ এক ঈশ্বৰক বাহিৰতে নানা দেখি ক আপুনি বাহিৰত য যি হওক যদু হৰি ৰাম গোপাল আমুক তামুক এইবিলাক বাহ্যিক অৰ্থাৎ আমাক যিটো নাম দিছে সেইটো মোৰ শৰীৰৰ নাম মোৰ ভিতৰৰ নাম নহয় মোৰ নাম আত্মাই সেইকাৰণে অন্তৰত বোধ বাহিৰতো জ্বৰ প্ৰায় ভিতৰত বোধ বাহিৰত জ্বৰ আৰু এই বুদ্ধিত সমস্ত ত্যাগ কৰিব দিছে আত্মবুদ্ধিত যেতিয়া আপুনি ত্যাগ কৰক আত্মবুদ্ধিত আপোনাৰ পত্নীকো আপুনি পত্নী দৃষ্টি দিব নোৱাৰে বিষয় দৃষ্টিতহে তেওঁ পত্নী আত্মবুদ্ধিত আপুনি পুত্ৰকো আপুনি পুত্ৰ ক'ব নোৱাৰে সেয়া বিষয় দৃষ্টিতহে আপোনাৰ পুত্ৰ সেইকাৰণে চিত্ৰকোটুৰ অধ্যায় বুলি এইটো অধ্যায় আছে ইয়াত মহাৰাজ চিত্ৰকোটুৰ পুত্ৰৰ যেতিয়া মৃত্যু হৈছিল আৰু তেওঁ যেতিয়া ঋষিৰ কৃপাত সেই মৃত পুত্ৰৰ ওচৰলৈকে যাব পাৰিছিল তেতিয়া সেই মৃত পুত্ৰৰ আত্মাক যেতিয়া পৰিচয় দিছিল যে সেই বাচা মই তোমাৰ দেউতা আহিছোঁ চিত্ৰকেতু চাইছে চাই কিনে কৈছে এতিয়া কোন বা দেউতা তাৰমানে কথাটোলৈকে মই পৃথিৱীত কিমানবাৰ কাৰ কিমান পুতেক হ'লোঁ কিমানবাৰ কাৰ মই কিমান বাপেক হ'লোঁ কিমানবাৰ কাৰ মই কিমান স্বামী হ'লোঁ কিমানবাৰ মই কাৰ কিমান ভাৰ্যা হ'লোঁ পুত্ৰ হ'লোঁ কন্যা হ'লোঁ তাৰতো হিচাপেই নাই এই এতিয়া বা তুমি বা কোনটো জন্মৰ এই আত্মবোধ দৃষ্টি চিত্ৰ গোটক দেৱৰ্ষী নাৰদে প্ৰদান কৰিছিল আৰু সিদিনাখনৰ পৰা তেওঁ এই আত্মবোধ দৃষ্টি হৈ বিষয় দৃষ্টিটো বাদ দিলে ভক্তিৰ চূড়ান্ত পৰ্যায় এইটোৱে যে অন্তৰ্জামী ৰূপে মই যিহেতু সৰ্বক্ষণতে পৰিব্যাপ্ত হৈ আছোঁ তুমি এই দৃষ্টিৰে মোক চাবা এইটোৱেই ভক্তিৰ চূড়ান্ত অভ্যাস আৰ এহি মাতে তজু আগে কঢ়িলো বিদিত ভক্তি সংখ্য যুগীটো পুৰুষ ৰহিত আৰ একক আশ্ৰয় কৰি ঈশ্বৰ কাই আৰু এটাৰ ঐশ্চৰ্যক হো বুজাই সেই আই আমি কপিল দেৱতী সংবাদ আৰম্ভ কৰিছিলোঁ ভক্তি যুগ আৰম্ভ কৰিছিলোঁ নিৰ্গুণ ভকতিকে শ্ৰেষ্ঠ বুলি ক'লে যে সেই আই মই তোমাক ভক্তি সম্পৰ্কে ক'লোঁ কি ক'লোঁ যে ভক্তি সাংখ্য যুগ সাংখ্য মানে সং মানে কেনেকুৱা সাংখ্য যুগ কৈছে একক আশ্ৰয় কৰিলে ঈশ্বৰক পায় অৰ্থাৎ এটা বিন্দুক কেন্দ্ৰ কৰি নিৰ্দিষ্ট দূৰত্বৰে যদি অসংখ্য বিন্দু অংকন কৰা হয় তেতিয়াহ'লে সি এটা বৃত্ত হ'ব প্ৰভুসকল আৰু সেই বৃত্তটোক সেই বিন্দুটোৰ পৰা অসংখ্য যদি আকৌ ৰেখা টানি দিয়া হয় গণিতৰ ভাষাত সেই ৰেখাবিলাক যিমানে কেন্দ্ৰবিন্দুটোৰ পৰা বাহিৰলৈ গতি কৰিব বহিৰ্মুখী গতি কৰিব সিমানে এডাল ৰেখাই আনডাল ৰেখাৰ পৰা এক নিৰ্দিষ্ট দূৰত্ব আৰু নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে দূৰত্ব লাভ কৰি যাব যাব নহয় এটা সময়ত এনেকুৱা হ'ব যে ইডালে আনডালত নেদেখা হৈ যাব এইটো বহিৰ্মুখী যাত্ৰা মানে গাণিতিক ভাষাত কিন্তু যদি এক বিন্দুটোক আশ্ৰয় কৰি তেওঁলোক যদি পুনৰ অন্তৰ্মুখী যাত্ৰা কৰে আকৌ ভিতৰলৈ আহে যিমানে ভিতৰলৈ আহিব আভ্যন্তৰীণভাৱে সিমানে ইজনে আনজনৰ পৰা ওচৰ চাপি চাপি আহি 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 এটা সময়ত এক বিন্দুত গোটেইবিলাক সমাহিত হয় এইটো অন্তঃদৃষ্টি বোলে বহিৰ দৃষ্টি আমাক প্ৰয়োজন নাই অন্তঃদৃষ্টি আধ্যাত্মিক জগতত আমাৰ ইন্দ্ৰিয়বিলাকৰ কিন্তু স্বভাৱ বহিৰ দৃষ্টিহে সি বাহিৰ ফালে যাব খোজে সদায় কিন্তু আপুনি যদি ভক্তিৰ সাধনাৰ দ্বাৰা সেই ইন্দ্ৰিয়সমূহক অন্তৰ্মুখী কৰিব পাৰে তেতিয়াহ'লে একক আশ্ৰয় কৰা হ'ব এইটো সংখ্য যুগ সংখ্যাৰ যুগ আটাইতকৈ বুজি পাব আপোনালোকে যে আমাৰ যিটো বৰ্ণমালত বিসৰ্গ আছে বিসৰ্গ বিসৰ্গ বোলা যিটো বৰ্ণ আছে অনুস্বৰ বিসৰ্গ চন্দ্ৰবিন্দু বিসৰ্গ বিসৰ্গত ওপৰত এটা বিন্দু আছে তলত একদম অনুভূমিক কি উলম্ব দৃষ্টিত অৰ্থাৎ তলৰ বিন্দুটোৰ লগত নব্বৈ ডিগ্ৰী কোণত একদম উলম্ব দৃষ্টিত আন এটা বিন্দু আছে আচ্ছা এই দুটা বিন্দুৰ মাজেৰে যদি আপুনি এডাল ৰেখাত আনি দিয়ে চমুকে এইটো কি হ'ব তেতিয়া এই চিনটোক কি বুলি ক'ব ভাগ হয় নে ন তাৰমানে ই ভাগ গ'ল কাৰ লগত ভাগ হৈ গ'ল ওপৰৰ বিন্দুটোক যদি পৰমাত্মা বুলি ধৰে তলৰ বিন্দুটোক যদি জীৱাত্মা বুলি ধৰে মই এইকাৰণেই কৈছোঁ ইশ উপনিষদৰ প্ৰথম শ্লোকত মংগলাচৰণত কৈছে ওম পূৰ্ণম অদহ পূৰ্ণম ইদম পূৰ্ণত পূৰ্ণমধস্পতে পূৰ্ণস্ব পূৰ্ণম আদায় পূৰ্ণমেৱ বতে তেওঁৰ পৰাই আহে অৰ্থাৎ মোৰ ভিতৰত যিটো চৈতন্য শক্তি যাৰ দ্বাৰা মই এতিয়া কথা কৈ আছো খোজ কাঢ়ি আছোঁ গান গাই আছোঁ দৌৰি আছোঁ শ্বাস প্ৰশ্বাস লৈ আছোঁ সেইটো সেই পৰমাত্মাৰ পৰা বিচ্ছোৰিত যিটো অংশ জীৱাত্মা সেইটো অৰ্থাৎ ওপৰৰ বিন্দুটোক যদি পৰমাত্মা বিন্দু বুলি ধৰে তলৰ বিন্দুটোক যদি জীৱত আত্মা বিন্দু বুলি ধৰে তেতিয়াহ'লে মাজেৰে যিডাল আস্থানি তেওঁলোকক বিভাজিত কৰা হয় এই ৰেখাডালৰ নাম হ'ল মায়া মায়াই আপোনাক পৰমাত্মাৰ পৰা সদায় বিচ্ছেদিত কৰি ৰাখিব ই যাব নিদিয়ে কাৰণ আপুনি বাধা পাবই যেতিয়া বাধা পাব তেতিয়া আপুনি দেখিব যে নাই ময়ে অকলে কোনোতো নাই অসম মম ভাৱনাই আপোনাক বেৰিব মনত ৰাখিব প্ৰভুসকল কিন্তু যদি আপুনি মায়াৰ ৰেখাডালক ভেদ কৰি পেলাই তলৰ বিন্দুটোৰ পৰা আন এডাল ৰেখা যদি ওপৰৰ বিন্দুটো লগ লগাব পাৰে সেইটো চিনক কি বুলি কয় এডাল ৰেখাটো পথালিকে আছেই আকৌ তলৰ পৰা এডাল ৰেখা হ'ল সেইটো চিন কি যুগ চিন হয়নে নহয় সেইটো ভক্তিসাংখ্য যুগ অৰ্থাৎ জীৱাত্মা পৰমাত্মাৰ লগত মায়াক ভেদ কৰি যিটো জীৱাত্মাই গৈ পৰমাত্মাক স্পৰ্শ কৰিলে এই যুগটোৰ নাম ভক্তি যুগ যিটো যুগ এইবিলাক ইমান সহজো নহয় আকৌ বহুত ওপৰৰ স্তৰৰ কথা এইবিলাক বহুত তাত্বিকভাৱে ইয়াৰ বিশ্লেষণ হয় এই কথাত যদি ক'বলৈ যাওঁ এতিয়া ছঘণ্টা সাত ঘণ্টা ইয়াত কৈ থাকিলেও অকল এই পইণ্টটোৱেই শেষ নহ'ব এইটোৰ ওপৰতে বিচাৰ কৰিবলগীয়া আছে এতিয়া এইটো শেষেই নহ'ব কিন্তু সময়তো আৰু কাকো বাদ নাচায় আমাকো সময়ে বাৰে বাৰে তাগিদা কৰিছে গতিকে আমি সামৰিবই লাগিব কিন্তু আপোনালোকে মনত ৰাখক এই বস্তুটো আপোনাৰ ভিতৰতে আপোনাৰ জীৱাত্মাই যিদিনাখন মায়াক ভেদ কৰি পেলাই পৰমাত্মামুখী হ'ব এই অৱস্থাটোৰ নাম ভক্তি সাংখ্য যুগ এইটো পুৰুষৰ হিত বুলি কৈছে পুৰুষ মানে জীৱ ব্ৰহ্মক কৈছে মানে এতিয়া বহুতে প্ৰশ্ন কৰে যে আত্মা কি জীৱ কি মন কি ইন্দ্ৰিয় কি এইবিলাক বেলেগ বেলেগ বস্তু এতিয়া পৰমাত্মাৰ পৰা বিচ্ছোৰিত যিটো শক্তি সেইটোক আত্মা বোলে সেই আত্মা মন দাপোনত যেতিয়া নিজৰ প্ৰতিচ্ছবি দেখিব সেই প্ৰতিচ্ছবিটোৰ নাম জীৱ বুজিলেনে আত্মা যেতিয়া এখন দাপোনত যেতিয়া আপুনি নিজক দেখিব দাপোনৰ পিছফালেও আপুনি এটা নাচে জানো প্ৰতিচ্ছবি সেইটোতো আপুনি নহয় আপুনি এনেকুৱা কৰিলে সিও এনেকুৱা কৰিব দৰা আচলতে সেইটো একো নহয় কিন্তু শৰীৰৰ ভিতৰত যিটো আত্মাৰ প্ৰতিচ্ছবি মন মনত যিটো দেখিছে অৰ্থাৎ যিটো আত্মাই যিটো আত্মাৰ বলত শৰীৰ প্ৰমুখ্য ইন্দ্ৰিয়জনে নিজকে স্বতন্ত্ৰ বুলি ভাবে তাক জীৱ বোলে মই আকৌ এবাৰ কৈছোঁ খুব গুৰুত্বপূৰ্ণ আপোনালোকে মনত ৰাখক এইটো কথা খুব কামত দিব সময়ত আত্মাৰ বলত বলিয়ান হৈ ইন্দ্ৰিয়বিলাকে শৰীৰক স্বতন্ত্ৰ বুলি যেতিয়া ভাবে তাক জীৱ বোলে সেইকাৰণে পৃথিৱীত আপুনি যিমান দুখ ভোগ কৰিছে সেইবিলাক শৰীৰে ভোগ কৰে আত্মাই নকৰে একেলগে থাকে কিন্তু আপুনি যিমানবিলাক কষ্ট ভোগ কৰিছে নিকাৰ ভোগ কৰিছে সুখ ভোগ কৰিছে সেইবোৰ চব শৰীৰে ভোগ কৰিছে জীৱৰূপী শৰীৰে আত্মাৰ তাৰ লগত কোনো সম্পৰ্ক নাই দেহত একে থাকোঁ কিন্তু দেহীন মই দেহতে আছোঁ কিন্তু মোৰ দেহৰ লগত কোনো সম্পৰ্ক অঁ নাই গতিকে দেহে যিবোৰ কৰ্ম কৰিছে তাৰ ফলশ্ৰুতি দেহে ভোগ কৰিব মই কিয় কৰিম এতিয়া আত্মা ভিতৰত বিদ্যমান হৈ আছে আপুনি বেয়া কাম কৰিব গ'লে আত্মাই কেতিয়াও আপোনাক বাধা নিদিয়ে এইটো নকৰিবি আৰু আপুনি ভাল কাম কৰিছে আত্মাই একদম হাত চাপৰি বজায় বা ধন্য ধুনীয়া কাম কৰিলে এইবুলিও নকয় কিয় নকয় আত্মাৰ বলত আপুনি স্বতন্ত্ৰ হৈ পৰিছে সেইকাৰণে আপোনাক একো নকয় মাকবিলাকে ল'ৰা ছোৱালীবিলাকক চম্ভালোতে চম্ভালোতে ভাগৰি পৰে এই আপোনাৰ ল'ৰাই জুই চুবলৈ গৈছে জলকীয়া খাবলৈ গৈছে খাবলৈ দে খালে গম পাব বাৰে বাৰে জলকীয়াটো গুচাই থৈছে সি বাৰে বাৰে গৈ লৈছে সেইকাৰণে মাকে কৈছে এবাৰ খাওক দিয়ক খালে গম পাব আৰু হয়ও যেতিয়া কামোৰ মাৰি দিলে তেতিয়া একদম চিঞৰ বাখৰ লগালে সেইদিনাখনৰ পৰা জলকীয়াটো দিলেও নলয় সি গম পাই গ'ল ভুগিবলৈ দিয়া আত্মাই কয় ভোগা তুমি তুমি চোৱাচোন তুমি যি কৰ্ম জগতত কৰিবা সেই কৰ্মৰ ফল তুমি ইয়াতে ভোগ কৰিব লাগিব বেলেগত ক'ত যৌ যাইচা কৰ্ম কৰে উচ্কো বাইচা সি ফল দেইগা ভগৱান এই সেই গীতাকা জ্ঞান কবিত আছে লিখিছে কৰ্মণ্য বাধিক আৰু স্তি মাহ ফলেই চুক এটাচোন কৰ্মক আপুনি কৰি যোৱাটো আপোনাৰ কাম ফল বাঞ্জা কৰাটো আপোনাৰ কাম নহয় কিন্তু আমি ফল বাঞ্জা কৰি কৰি কাম কৰোঁ লাওৰ গুটিটো মাটিত দিলোঁ নে নাই ভাবিলোঁৱে কিমান লাও লাগিব কেনেকৈ ওলমি ওলমি লাগিব প্ৰথমতে অমুকক দিব লাগিব এটা চব হিচাপ মনে কৰিয়ে পেলালে মন আকৌ ইমান চন ইমান স্পীডি লাও মাটিত গুটিটো পৰাই নাই ত' মনে একদম লাও ভাগ কৰি পেলালে কাক কাক দিব লাগে বা কিমান সেইকাৰণে সেই প্ৰভুসকল আত্মা আত্মাই আপোনাক ফলটো ভোগ কৰিবৰ কাৰণে দিয়ে সেইকাৰণে এই পুৰুষৰ হিত কল্যাণ জীৱৰ কাৰণে কল্যাণকামী এটি অধ্যায় ভগৱান কপিলে মাতৃ দেৱহীৰ আগত বৰ্ণন কৰিলে আৰু মোৰ সন্মুখতে যিবিলাক মাতৃ আপোনালোক বহি আছে মোকো আপোনালোকৰ সন্তান বুলি লওক আপোনালোকৰ চৰণত মই এই কথাখিনি নিবেদন কৰিলোঁ পিতৃস্বৰূপ সমস্ত বাপসকলৰ চৰণত নিবেদন কৰিলোঁ মানে সন্তানে কৰা ভুলো পিতৃ মাতৃয়ে সামৰি ল'ব পাৰে এটা সন্তানক দেউতাকে ভাত খুৱাই আছিলে কাঁহীত লৈ লৈ কোলাত বহুৱাই একমুঠি লৈ সন্তানেও দেউতাকক খুৱাই দিলে দেউতাক আনন্দিত হৈ গ'ল ভা ই মোকো খোৱালে অ' চোৱাচোন হেৰা ল'ৰাই মোকো খোৱালে অথচ মোৰেই উপাৰ্জিত তেওঁৰে উপাৰ্জিত ধন তেওঁৰে নিজে যোগাৰ কৰিছে তেওঁৱে ৰন্ধন প্ৰকৰণ কৰিছে সন্তানে মাত্ৰ তাৰ পৰা এমুঠি লৈ খুৱাই দিওঁতেই পিতৃ আনন্দিত হৈ গ'ল মোৰ ক্ষেত্ৰতো এইটোৱেই হ'ব বুলি মই ভাবিছোঁ আপোনালোকেই জনা কথাখিনি আপোনালোকৰ বিদ্যত লোকসকলে কোৱা কথাখিনি আপোনালোককেই খোৱালোঁ সন্তানৰ প্ৰতি পিতৃসকল যিধৰণে আনন্দিত হয় মাতৃসকল যিধৰণে আনন্দিত হয় সেইদৰে আনন্দিত হৈ কৃপা কৰিব দিব্য সিংহাসন বহি আছে ভগৱন্ত পুৰুষ সাক্ষাৎ আপোনাৰ খবৰ হৃদয়ত বিদ্যমান হৈ আছে এই দিব্য ভাগৱতৰ আসনৰ পৰাই মই ভগৱানক প্ৰাৰ্থনা কৰিম প্ৰভু ভগৱন্তই আপোনালোক সকলোকে সৎ মতি দিয়ক শুদ্ধ বুদ্ধি দিয়ক নিৰোগী কৰি ৰাখক সুস্বাস্থ্যৱান কৰি ৰাখক এই কলনীবাসী ৰাইজৰ প্ৰত্যেকৰে সমস্ত অপায়মংগল দূৰ হৈ সকলোৰে পৰিয়ালসমূহত মংগল আৰু মংগল হওক দূৰ দূৰণিৰ পৰা যিসকলে মোৰ কথা শুনিবলৈ আহিছে বিভিন্নজনে ফোন কৰি বহি আছে ইয়াত তেওঁলোককো ভগৱানৰ কৃপা পাত্ৰ হ'বৰ কাৰণে প্ৰাৰ্থনা জনালোঁ ভগৱানৰ ওচৰত আৰু আমি মূঢ়মতিও আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিলোঁ গোটেই জীৱনৰ শেষ নিশ্বাস ত্যাগ কৰালৈকে যাতে কৃষ্ণৰ কথা কৈ যাব পাৰোঁ তাতকৈ আৰু একো নালাগে এইখিনি কৈ আমাৰ বাণীক বিৰাম দি সকলোৰে পৰা মেলানে